নমস্কাৰ বন্ধুসকল, সকলোকে আমাৰ চেনেল আৰ বি টিপছলৈ পুনৰ স্বাগতম জনালোঁ। বন্ধুসকল, আজি আপোনালোকক দেখাম অমৰলতা বা শগুনী লতা। আপোনালোকে নিশ্চয় জানে, মোৰ কেইবাটাও ভিডিঅ'ত দেখিছে অমৰলতা বা শগুনী লতাৰ বিষয়ে আপোনালোকে বহুতেই জানে। আজি আপোনালোকক এই অমৰলতা, প্ৰকৃত অমৰলতাবিধ আপোনালোকক দেখুৱাম, কাৰণ অমৰলতাৰ কেইবাটাও ভেৰাইটি আছে, বিভিন্ন ধৰণৰ অমৰলতা আছে। তাৰে ভিতৰত কোনটো ভেৰাইটি বা কোনটো জাতৰ অমৰলতা বেছি ফলদায়ক বা বেছিকৈ ভাল, সেয়া আজি আপোনালোকক দেখুৱাম। আৰু এই অমৰলতাৰ গুণাগুণৰ বিষয়ে আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব, কিছু ইনফৰ্মেশ্যন আপোনালোকে পাব যে আমি অসমত এনেধৰণৰ কিছুমান উদ্ভিদ আছে, বিশেষকৈ লতাজাতীয় এনেধৰণৰ কিছুমান উদ্ভিদ আছে, যি উদ্ভিদবিধ আমাৰ দেহৰ বাবে, আমাৰ মানৱ শৰীৰৰ বাবে অত্যন্ত উপকাৰী এই অমৰলতা। আৰু এই অমৰলতাৰ বিষয়ে ডক্টৰ যিজন আমাৰ ভেষজ ৰত্ন আছিলে গুণাৰাম খনিকৰদেৱ, তেওঁ গুণাৰাম খনিকৰদেৱে যথেষ্ট দিন তেওঁ এই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিছিল আৰু তেওঁ আমাক নানান ধৰণৰ এই ইয়াৰ গুণাগুণৰ বিষয়ে কৈছিলে। আজি আপোনালোকক এই অমৰলতা দেখুৱাইছোঁ, ইয়াত দেখা পাইছে কিমান অমৰলতা আছে। আৰু আপোনালোকক এই অমৰলতাৰ যিটো আচলতে দেখিবলৈ কেনেকুৱা হয় গোটেইখিনি আপোনালোকক ভালদৰে দেখুৱাম। আপোনালোকে ইয়াত দেখাইছে, মই এয়া কাটিছোঁ, এডাল কাটি আনিছোঁ, চাওক। এইডালেই হৈছে প্ৰকৃততে অমৰলতা আৰু ইয়াৰ গা গছডালত দেখিছে এই ধৰণৰে টেমুনা টেমুনা আছে এই গা গছডালত দেখিছে। আৰু পাতখিনি চাওকচোন কেনেধৰণৰ পাত, এই ধৰণৰে পাতটোৰ আকৃতিটো আপোনালোকে দেখিছে, আখত পাতৰ আকৃতিৰ দৰে পাতটো। আৰু গোটেই গা গছডালত আপোনালোকে দেখা পাইছে যে ইয়াত এয়া টেমুনা টেমুনি আছে, আমি আপোনালোকক ভাল ধৰণে দেখাইছোঁ। আৰু কটাৰ লগে লগে ইয়াত দেখা পাইছে বগা আঠাজাতীয়। আৰু এইজোপাই হৈছে অমৰলতা বা শগুনী লতা। অমৰলতা বুলি কিয় কয় আপোনালোকে জানেনে? কাৰণ এই লতাডাল যদি মই এনেধৰণে পেলাই ক'ৰবাত থৈ দিওঁ, এই লতাডাল কিন্তু নমৰে, আকৌ এই লতাডালৰ পৰা নতুনকৈ গছ হ'ব। আৰু গতিকে সেই নমৰাৰ বাবে ইয়াক অমৰলতা বুলি কয়। আৰু শগুনী লতা বুলি এইকাৰণেই কয় যে ইয়াৰ এশটা গুণ আছে। এশটা গুণৰ আপোনালোকে বহুখিনি গুণৰ কথা ইতিমধ্যে জানে, বা ময়ো আগৰ ভিডিঅ'ত কেইবাটাও কথা কৈছোঁ। বিভিন্ন বিশেষজ্ঞ গৱেষকসকলে, বনৌষধিৰ গৱেষকসকলে ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ অধ্যয়ন কৰিছে আৰু অধ্যয়ন কৰি আমাক বিভিন্ন ধৰণৰ ইয়াৰ গুণাগুণৰ বিষয়ে কৈছে। বিশেষকৈ অমৰলতাক প্ৰথম গুণ যদি আমি কওঁ, ই ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব পাৰে মানৱ শৰীৰত। ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাৰ লগে লগে ইয়াৰ আৰু এটা গুণ আছে কি, বিভিন্ন ধৰণৰ জ্বৰ যেনে মেলেৰিয়া বা ডেংগু, এই ধৰণৰ যিবোৰ জ্বৰ আছে, জ্বৰৰ কাৰণে ই কিন্তু যথেষ্ট লাভদায়ক। ইয়াৰ যদি আমি ৰস খাব পাৰোঁ, ইয়াৰ খোৱাৰ প্ৰণালীটো মই আপোনালোকক পিছত জনাম, কেনেধৰণৰে অমৰলতা আমি খাব লাগে ইয়াক জনাম। আজি মই আপোনালোকক এই অমৰলতাৰ সম্পূৰ্ণ গুণাগুণৰ বিষয়ে যিমান পাৰোঁ আপোনালোকক ইয়াৰ বিষয়ে ক'বলৈ চেষ্টা কৰিম। বিশেষকৈ ইয়াৰ যি বৈজ্ঞানিক নাম, টিনোস্পোৰা কৰ্ডিফলিয়া বুলি ইয়াক কয় বৈজ্ঞানিক নাম। আৰু ইয়াৰ আৰু এটা অতি আচৰিত গুণ আছে যে কৰ্কট ৰোগৰ ক্ষেত্ৰত, কৰ্কট ৰোগীৰ ক্ষেত্ৰত ই যথেষ্ট ফলদায়ক হিচাপে কাম কৰে। কৰ্কট ৰোগ নিয়ন্ত্ৰণ কৰাত ই সহায় কৰে। তেজৰ প্লেটলেট যদি আপুনি সেই প্লেটলেট বঢ়োৱাত সহায় কৰে। আৰু যিসকলৰ ডায়েবেটিছ বা মধুমেহ ৰোগ আছে, ডায়েবেটিছৰ মহৌষধ বুলি ইয়াক ক'ব পাৰি। বন্ধুসকল, এই লতাডালৰ গা গছেই হওক বা পাতেই হওক অত্যন্ত তিতা। আচলতে ঔষধ হিচাপে যদি সেৱন কৰিবলৈ বিচাৰোঁ, তেতিয়াহ'লে ইয়াৰ আমি গা গছডালহে প্ৰয়োগ কৰিব পাৰোঁ। ই আৰু এটা অত্যন্ত ভাল ইয়াৰ গুণ আছে যে ই আমাৰ কৃমি নাশ কৰিব পাৰে। ঠিক সেইধৰণেৰে ছালৰ বিভিন্ন ৰোগ ই নাশ কৰিব পাৰে, বাত বিষকে আদি কৰি ৰক্তদোষ, বা আমাৰ যদি ৰক্তহীনতা আছে, এনিমিয়া বুলি যাক কোৱা হয়, সেই এনিমিয়াও নাশ কৰিব পাৰে। গতিকে অত্যন্ত গুণকাৰী এই শগুনী লতা। পাতবোৰ চাওক কেনেধৰণৰ, আৰু এয়া দেখিছেনে ইয়াত আপোনাৰ গোটেইখিনি অমৰলতাই ভৰ্তি হৈ আছে। আপোনালোকক যদি এই ধৰণৰ অমৰলতা লাগে, তেতিয়াহ'লে মই আপোনালোকে মোক যোগাযোগ কৰিব। আমাৰ কাষৰে এজন দাদাৰ ঘৰলৈ এয়া আহিছোঁ, এই দাদাৰ ঘৰত দেখা পাইছে কেনেধৰণৰে অমৰলতা, গোটেইখিনি অমৰলতাই ভৰ্তি হৈ আছে। আৰু অমৰলতা আপোনালোকক যদি কাৰোবাক অতি বেছি প্ৰয়োজন, যিসকলক, তেখেতসকলে আমাৰ লগত যোগাযোগ কৰিব, আমি দিয়াৰ ব্যৱস্থা কৰিব পাৰিম বাৰু কম পৰিমাণে হ'লেও। কিন্তু ইয়াত দেখা পাইছে অমৰলতাই কেনেধৰণে ভৰি আছে, এয়া চাওক, এয়া গোটেই অমৰলতাই, এইটোৱেই হ'ল প্ৰকৃত অমৰলতা, এইটো ভাল ধৰণে চাওক। বন্ধুসকল, নানান ধৰণৰ জটিল ৰোগত আক্ৰান্ত ব্যক্তিসকল হওক, শিশুসকল হওক বা গৰ্ভৱতী মহিলাসকল হওক, এই সকলোৱে যদি অমৰলতা ঔষধ হিচাপে সেৱন কৰিব বিচাৰে, তেতিয়াহ'লে কিন্তু অভিজ্ঞ চিকিৎসকৰ পৰামৰ্শ অনুসৰিহে ইয়াক ঔষধ হিচাপে সেৱন কৰিব লাগে। কিয়নো চিকিৎসকেহে ইয়াৰ সুনিৰ্দিষ্ট পৰিমাণ বা কেনেধৰণে ইয়াক ব্যৱহাৰ কৰিব লাগে সেয়া সকলোবোৰ তথ্য শুদ্ধ আৰু সঠিকভাৱে দিব পাৰিব। বন্ধুসকল, আমি অমৰলতা ঘৰত কেনেধৰণেৰে খাওঁ আপোনালোকক দেখাইছোঁ। প্ৰথমতে এয়া আমি একাপমান পানী লওঁ, আৰু একাপমান পানী লৈ এই অমৰলতাৰ পৰা 1 ইঞ্চি জোখত আমি 2 টুকুৰা এনেকৈ লওঁ।
দুটুকুৰা লোৱাৰ পিছত আমি সেই টুকুৰা দুটা অকণমান থেতেলিয়াই লওঁ আৰু থেতেলিয়াই লৈ তাক আমি পানীত ডুবাই দিওঁ আৰু পানীত ডুবাই দি সেই পানীখিনি ৰাতিপুৱা সময়ত আমি খাওঁ। এনেধৰণেৰে আমি এই অমৰলতাৰ প্ৰয়োগ কৰি আহিছোঁ আৰু এইধৰণেৰে প্ৰয়োগ কৰিলে অমৰলতাৰ যিটো ৰস সেই ৰসটো সম্পূৰ্ণভাৱে ওলাই যায় আৰু যদি আপুনি এনেধৰণে নকৰে আপুনি ইয়াৰ অমৰলতা এনেধৰণেৰে থেতেলিয়াই ৰস উলিয়াইও আপোনালোকে সেৱন কৰিব পাৰে। বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোক কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিছে আৰু এই ধৰণৰ ভিডিঅ' আমাৰ চেনেলত পাই থাকিবৰ বাবে আমাৰ চেনেল আৰবিটিভ ছাবস্ক্রাইব কৰি ল'ব আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।